নমস্কাৰ, ৰূপহী অসমৰ ব্যক্তিত্বৰ জিলিঙনি অনুষ্ঠানলৈ মই পংকিতা শইকীয়াই লৈ আহিছোঁ অসমৰ এগৰাকী সাহিত্যিক লক্ষ্যধৰ চৌধুৰীদেৱৰ জীৱন আৰু ব্যক্তিত্ব। সাহিত্যিকগৰাকীৰ বিষয়ে লিখিছে তেজপুৰৰ লোকপ্ৰিয় গোপীনাথ বৰদলৈ কন্যা মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ তপন কুমাৰ কলিতাই। অসমীয়া সাহিত্য সংস্কৃতিলৈ যিসকল ব্যক্তিয়ে বিশেষ অৱদান আগবঢ়াই থৈ গৈছে তেওঁলোকৰ ভিতৰত লক্ষ্যধৰ চৌধুৰী অন্যতম। লক্ষ্যধৰ চৌধুৰীৰ জন্ম হৈছিল 1914 চনত অক্টোবৰ মাহৰ 23 তাৰিখে উত্তৰ গুৱাহাটীৰ ৰংমহলত। শিক্ষকতাৰে কৰ্মজীৱন আৰম্ভ কৰা লক্ষ্যধৰ চৌধুৰী আছিল বহুমুখী প্ৰতিভাসম্পন্ন লোক। তেওঁ আছিল একাধাৰে কবি, ঔপন্যাসিক, নাট্যকাৰ, অভিনেতা, চলচ্চিত্ৰ পৰিচালক, ৰাজনীতিবিদ আৰু ৰসাল বক্তা। লক্ষ্যধৰ চৌধুৰীৰ শিক্ষা জীৱন আৰম্ভ হৈছিল তেওঁ জন্মস্থান উত্তৰ গুৱাহাটীৰ ৰংমহলত। 1937 চনত তেওঁ কটন কলেজৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰে। লক্ষ্যধৰ চৌধুৰীয়ে কলেজীয়া শিক্ষা সমাপ্ত কৰি উত্তৰ গুৱাহাটী আউনীআটী কমলদেৱ হাইস্কুলত অংকৰ শিক্ষক হিচাপে যোগদান কৰে। 1942 চনৰ আগষ্ট মাহৰ 11 তাৰিখে তেওঁ শিক্ষকতা ত্যাগ কৰি ভাৰতৰ স্বাধীনতা আন্দোলনত যোগ দিয়ে। 1949 চনত তেওঁ ডিব্ৰুগড়ৰ উষা চৌধুৰীক বিবাহ কৰাই সাংসাৰিক জীৱন আৰম্ভ কৰে। তেখেতৰ পাৰিবাৰিক জীৱন আছিল সুখৰ। 4 পুত্ৰ, 4 বোৱাৰী, একমাত্ৰ জী জোঁৱাই, নাতি নাতিনীৰ সৈতে তেওঁৰ আছিল ভৰপূৰ সংসাৰ। ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰাৰ পিছত লক্ষ্যধৰ চৌধুৰীয়ে দলীয় ৰাজনীতিত সম্পূৰ্ণৰূপে অংশগ্ৰহণ কৰি পৌৰ নিগমৰ মেয়ৰ, বিধায়ক আৰু পিছলৈ মন্ত্ৰী হৈ শিক্ষা আৰু সাংস্কৃতিক দপ্তৰৰ দায়িত্ব লৈছিল। 1967 চনত তেওঁ কমলপুৰ বিধানসভা সমষ্টিৰ পৰা বিধায়কৰূপে নিৰ্বাচিত হয়। 1978 চনত জনতা দলৰ প্ৰাৰ্থীৰূপে জালুকবাৰী বিধানসভা সমষ্টিৰ পৰা বিধায়কৰূপে নিৰ্বাচিত হয় আৰু গোলাপ বৰবৰাৰ মন্ত্ৰীসভাৰ শিক্ষা আৰু সাংস্কৃতিক দপ্তৰৰ মন্ত্ৰীৰূপে কাৰ্যনিৰ্বাহ কৰে। ইয়াৰ মাজতে তেওঁ গুৱাহাটী পৌৰসভাৰ সভাপতি আৰু গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ নিৰ্বাচিত হয়। লক্ষ্যধৰ চৌধুৰী আছিল বহুমুখী প্ৰতিভাসম্পন্ন লোক। নাট্যকাৰ, অভিনেতা, ৰাজনীতিবিদ, কবি, ঔপন্যাসিক, প্ৰবন্ধকাৰ হিচাপে তেওঁ জনপ্ৰিয়তা বাঢ়ি গৈছিল। স্কুলীয়া অৱস্থাতে কবিতা ৰচনা কৰিছিল। 7 শ্ৰেণীত পঢ়ি থাকোঁতে ৰচনা কৰা বিচাৰি নাপাওঁ কি নামৰ কবিতাটি সেই সময়ৰ অসম ছাত্ৰ সন্মিলনৰ মুখপত্ৰ মিলনত প্ৰকাশ পাইছিল। পৰৱৰ্তী সময়ত ৰচনা কৰা মোৰ লক্ষ্য কবিতাটি স্কুলীয়া পাঠ্যক্ৰমত অন্তৰ্ভুক্ত হৈছিল। পাছলৈ চৌধুৰীয়ে কবিতা ৰচনাৰ প্ৰতি আওকাণ কৰি গদ্য ৰচনাত মনোনিৱেশ কৰি মানুহ বিচাৰি, মইনামতি, অভিনেতা জীৱনৰ কাহিনী, কৃতিৰামৰ জীৱন কাহিনী, বাটৰ হাত, উভতি চাওঁ, ৰাজনীতিৰ কখ শিকোঁতে, ভিন্নজন ভিন্ন মন আৰু অনুভৱ আদি গ্ৰন্থ ৰচনা কৰে। তেওঁৰ বেছিভাগ গ্ৰন্থৰ মূল বিষয়বস্তু হৈছে সাধাৰণ মানুহৰ জীৱন বিখ্যা। মানুহ বিচাৰি গ্ৰন্থখনৰ বাবে তেওঁ ভাৰতীয় ভাষা পৰিষদৰ বঁটা লাভ কৰে। খেল আৰু সামাজিক কৰ্মৰ প্ৰতি চৌধুৰী আছিল বিশেষ আগৰণুৱা। তেওঁ আছিল ৰংমহল গাঁৱৰ ফুটবল দলৰ সদস্য। তেওঁ বিভিন্ন সামাজিক অনুষ্ঠানৰ জন্ম দিয়াৰ লগতে ভিন ভিন অনুষ্ঠানৰ লগত আত্মিকভাৱে জড়িত হৈ পৰিছিল। গজালি সংঘ আৰু সন্ধিয়াৰ সন্মিলন নামৰ অনুষ্ঠানৰ জন্ম দিছিল। সন্ধিয়াৰ সন্মিলনত নাট চৰ্চাৰ উপৰিও গীত নৃত্যও চৰ্চা হৈছিল। সেই সময়ৰ গুৱাহাটীৰ প্ৰায়বোৰ শিল্পীকে এই অনুষ্ঠানৰ লগত জড়িত কৰিছিল। অসম সাহিত্য সভা আৰু অসম নাট্য সন্মিলনৰ লগত ওতঃপ্ৰোতভাৱে জড়িত আছিল। অসম সাহিত্য সভাৰ গুৰেশ্বৰ অধিৱেশনৰ সভাপতি আৰু কামৰূপ নাট্য সন্মিলনৰ সভাপতি আছিল। ইয়াৰ বাহিৰেও তেওঁ গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ ভালেমান অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত জড়িত আছিল।
চাৰি বছৰ বয়সৰ পৰা অভিনয় আৰম্ভ কৰা চৌধুৰীয়ে জীৱনৰ বিয়লি বেলালৈকে নাট অভিনয় কৰি গৈছিল। শিক্ষামন্ত্ৰী হৈ থকা সময়তো কুমাৰ ভাস্কৰ নাট্য মন্দিৰত হোৱা নাট্যভিনয়ত অংশগ্ৰহণ কৰিছিল। 86 বছৰ বয়সত মৃত্যুৰ 5 মাহ আগতে কুমাৰ ভাস্কৰ নাট্য মন্দিৰত নিজে ৰচনা কৰা ঠিকনা নাটকৰ গজানন হাজৰিকাৰ চৰিত্ৰত জীৱন্ত অভিনয় কৰি সকলোকে চমক লগাইছিল। মঞ্চৰ উপৰিও তেওঁ চলচ্চিত্ৰ আৰু ধাৰাবাহিকতো অভিনয় কৰিছিল। বদন বৰফুকন, নিমিলা অংক, আমাৰ ঘৰ, লাচিত বৰফুকন, বিভাত, ৰূপান্তৰ, ফিৰিঙতী আদি কথাছবিত অভিনয় কৰিছিল। তেওঁ নিমিলা অংক আৰু লাচিত বৰফুকন কথাছবি পৰিচালনা কৰিছিল। গুৱাহাটী দূৰদৰ্শনৰ দ্বাৰা প্ৰচাৰিত ঠিকনা, প্ৰত্যাৱৰ্তন, আমাৰ ঘৰ, লালবন্দী, জীৱনৰ বাটত, পথৰুঘাটে ৰিঙিয়াই আদি ধাৰাবাহিকত অভিনয় কৰাৰ উপৰিও কেইবাখনো অনাতাঁৰ নাটকৰ অভিনয় কৰিছিল। ব্যক্তি হিচাপে লক্ষ্যধৰ চৌধুৰী আছিল সহজ সৰল আৰু উদাৰ প্ৰকৃতিৰ লোক। জীৱনৰ যিকোনো কঠিন মুহূৰ্ত তেওঁ হাঁহিৰ মাজেৰে পাৰ কৰিছিল। প্ৰকৃততে চৌধুৰী আছিল ৰসৰ ভঁৰাল। তেওঁৰ অন্তৰত আছিল আনক হঁহুৱাব পৰা এক অদ্ভুত শক্তি। তেওঁ নিজে হঁহাৰ লগতে আনকো হঁহুৱাব পাৰিছিল। তেওঁ বিভিন্ন সভা সমিতিত আগবঢ়োৱা ৰসাল ভাষণে ৰাইজক অভিভূত কৰি তুলিছিল। হাঁহি আৰু কান্দোনেৰে জীয়াই থকাটো তেওঁৰ উদ্দেশ্য আছিল। জীৱন সম্পৰ্কে চৌধুৰীৰ বাণী আছিল, জীৱন জুখি বা হাঁহিৰে চকুলোৰে নহয়, বয়স জুখি বা বন্ধুৰে বছৰেৰে নহয়। তেওঁ মানুহক গভীৰভাৱে ভাল পাইছিল আৰু মানুহৰ ভৱিষ্যতৰ ওপৰত তেওঁৰ গভীৰ বিশ্বাস আছিল। ব্যক্তি হিচাপে তেওঁ মানৱীয় অনুভূতিক গুৰুত্ব দিছিল। তেওঁ অহংকাৰ শূন্য শৃংখলাবদ্ধ জীৱন যাপন কৰিছিল আৰু নীৰৱতাতকৈ মানুহৰ সংগ ভাল পাইছিল। মানুহৰ মাজত থাকি ভাল পোৱা লক্ষ্যধৰ চৌধুৰীয়ে অসম সাহিত্য সভাৰ গুৰেশ্বৰ অধিৱেশনৰ শোভাযাত্ৰাত গাড়ীৰে নাযায় পদব্ৰজ্যে শোভাযাত্ৰা কৰি জনতাৰ প্ৰতি থকা উদাৰতা প্ৰকাশ কৰিছিল। সাধাৰণ মানুহৰ মাজত সাধাৰণভাৱে জীয়াই থাকি অসমীয়া ভাষা, সাহিত্য, সমাজ, ৰাজনীতি আৰু স্বাধীনতা আন্দোলনত যোগদান কৰি সমাজৰ পৰা দীপান্বিতা নিশাৰ ঘনঘোৰ অন্ধকাৰ আঁতৰাই পোহৰ বিলাই দি আজিৰ দিনটোতে অৰ্থাৎ 18 আগষ্ট তাৰিখে শেষ নিশ্বাস ত্যাগ কৰিছিল।